চক এতিয়া টেটটো হ'ল মানে এটা যোগ্যতা মানে সূচাংক, গতিকে টেট নহ'লে শিক্ষকত আমি নিযুক্তি দিব নোৱাৰোঁ, গতিকে টেট পাছ কৰিবই লাগিব। কিন্তু টেট পাছ কৰাৰ কাৰণে চাকৰি পাব এইটোৰ গেৰাণ্টিটো তাত নাথাকে, আৰু এতিয়া চাকৰি বাকৰিবিলাক যথেষ্ট প্ৰতিযোগিতামূলক হৈছে, গতিকে টেট পাছ কৰিছে কিন্তু নম্বৰ পৰ্যাপ্ত পৰিমাণে পোৱা নাই, বা বাকী যিসকলে বেছি পাইছে তেওঁলোকে আগতীয়াকৈ সুযোগটো পাব, যিসকলে কম নম্বৰ পাইছে তেওঁলোকে সুযোগটো নাপাব, গতিকে টেট পাছ কৰাৰ পাছতো নিযুক্তি নাপাব পাৰে। এতেকে মই যথেষ্ট ছাত্ৰ ছাত্ৰীসকলক মানে এতিয়া পৰিৱেশ সম্পূৰ্ণ সলনি হৈ গ'ল, তেওঁলোকক কেনেকৈ টেট পৰীক্ষাত দিব লাগে, কেনেকৈ পাছ কৰিব লাগে সেইটোত মনোনিৱেশ কৰিবৰ কাৰণে মই আহ্বান জনাওঁ। যিসকল বিশেষ টেট যিসকলৰ কাৰণে পতা হৈছিল তাত পাছ পাৰ্চেণ্টেজটো খুব বেয়া, মানে 6% ছাত্ৰ ছাত্ৰী পাছ কৰিছে, গতিকে কাকোতো এতিয়াৰ পৰিস্থিতিত প্ৰশ্নকাকত সহজ কৰি বা কিবা কৰি পাছ কৰাইটো মই দিব নোৱাৰোঁ, কৰাই দিব নোৱাৰ পৰা নাযায়। কৈছে যে আকৌ টেট পাতিব লাগে, মই চৰকাৰক আকৌ টেট পতাত কোনো আপত্তি নাই, আৰু এতিয়াৰ পৰা আমি প্ৰত্যেক বছৰে নিয়মিতভাৱে টেট পাতিবৰ কাৰণে চেষ্টা কৰিম। লগতে মই প্ৰাৰ্থীসকলক এইটোও জনাওঁ যে অসম চৰকাৰৰ আন বহুত চাকৰিৰ দুৱাৰ মুকলি হৈছে, সেইখিনিৰো বিজ্ঞাপন ওলাব। এতিয়া গ্ৰেড 3 গ্ৰেড 4ৰ কাৰণে এখন সুকীয়া বৰ্ড হৈছে, সেই বৰ্ডে উমৈহতীয়াভাৱে তেওঁলোকে বিভিন্ন বিভাগৰ কাৰণে তেওঁলোকে এডভাৰ্টাইজ কৰিব, তাতো আবেদন কৰিব পাৰে। তাৰোপৰি যাতে সৰ্বভাৰতীয় বিভিন্ন প্ৰতিযোগিতামূলক ভাল ভাল চাকৰি আছে, বেংকৰ চাকৰি আছে, ষ্টাফ ছিলেকশ্যনৰ চাকৰি আছে, সেইবিলাকতো আমি অলপ গাইডেন্স কোচিং চৰকাৰৰ ফালৰ পৰাই আমি দিয়াবৰ কাৰণে আমি ব্যৱস্থা কৰিম, বা আৰ্মড ফৰ্চত পুলিচত তাতো বহুতখিনি চাকৰি ওলাব। গতিকে অকল শিক্ষা বিভাগটোত মানে টেট সৰ্বোচ্চ শিক্ষা বিভাগটোত মানে মই বহু ভিৰ কৰিবলৈ মই অনুৰোধ নকৰিম, ইয়াত ভিৰ কৰিব নালাগে। আৰু শিক্ষা বিভাগত এটা পক্ষ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও স্পষ্ট কৰিছে, মোৰ ফালৰ পৰা মই স্পষ্ট কৰি দিব বিচাৰোঁ যে টেট পৰীক্ষা শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াটো আৰু মানে চালনীৰে পানী নসৰকা নিচিনা এটা ব্যৱস্থা হ'ব, কাৰণ আমাক বেষ্ট হিউমেন ৰিচোৰ্চ লাগে। গতিকে চিম্পলি টেট পাছ কৰিছোঁ কাৰণে চাকৰিটো এতিয়া হয়তো মই যি দেখিছোঁ নহ'ব, মানে ভালকৈ পাছ কৰিব লাগিব, পাৰ্চেণ্টেজ কিমান সেইটো বেছি ইম্পৰ্টেণ্ট হৈ যাব, গতিকে খুব কষ্ট কৰিব লাগিব ভৱিষ্যতৰ শিক্ষকৰ চাকৰি। চক এতিয়া টেটটো হ'ল মানে এটা যোগ্যতা মানে সূচাংক, গতিকে টেট নহ'লে শিক্ষকত আমি নিযুক্তি দিব নোৱাৰোঁ, গতিকে টেট পাছ কৰিবই লাগিব। কিন্তু টেট পাছ কৰাৰ কাৰণে চাকৰি পাব এইটোৰ গেৰাণ্টিটো তাত নাথাকে, আৰু এতিয়া চাকৰি বাকৰিবিলাক যথেষ্ট প্ৰতিযোগিতামূলক হৈছে, গতিকে টেট পাছ কৰিছে কিন্তু নম্বৰ পৰ্যাপ্ত পৰিমাণে পোৱা নাই, বা বাকী যিসকলে বেছি পাইছে তেওঁলোকে আগতীয়াকৈ সুযোগটো পাব, যিসকলে কম নম্বৰ পাইছে তেওঁলোকে সুযোগটো নাপাব, গতিকে টেট পাছ কৰাৰ পাছতো নিযুক্তি নাপাব পাৰে। এতেকে মই যথেষ্ট ছাত্ৰ ছাত্ৰীসকলক মানে এতিয়া পৰিৱেশ সম্পূৰ্ণ সলনি হৈ গ'ল, তেওঁলোকক কেনেকৈ টেট পৰীক্ষাত দিব লাগে, কেনেকৈ পাছ কৰিব লাগে সেইটোত মনোনিৱেশ কৰিবৰ কাৰণে মই আহ্বান জনাওঁ। যিসকল বিশেষ টেট যিসকলৰ কাৰণে পতা হৈছিল তাত পাছ পাৰ্চেণ্টেজটো খুব বেয়া, মানে 6% ছাত্ৰ ছাত্ৰী পাছ কৰিছে, গতিকে কাকোতো এতিয়াৰ পৰিস্থিতিত প্ৰশ্নকাকত সহজ কৰি বা কিবা কৰি পাছ কৰাইটো মই দিব নোৱাৰোঁ, কৰাই দিব নোৱাৰ পৰা নাযায়। কৈছে যে আকৌ টেট পাতিব লাগে, মই চৰকাৰক আকৌ টেট পতাত কোনো আপত্তি নাই, আৰু এতিয়াৰ পৰা আমি প্ৰত্যেক বছৰে নিয়মিতভাৱে টেট পাতিবৰ কাৰণে চেষ্টা কৰিম। লগতে মই প্ৰাৰ্থীসকলক এইটোও জনাওঁ যে অসম চৰকাৰৰ আন বহুত চাকৰিৰ দুৱাৰ মুকলি হৈছে, সেইখিনিৰো বিজ্ঞাপন ওলাব। এতিয়া গ্ৰেড 3 গ্ৰেড 4ৰ কাৰণে এখন সুকীয়া বৰ্ড হৈছে, সেই বৰ্ডে উমৈহতীয়াভাৱে তেওঁলোকে বিভিন্ন বিভাগৰ কাৰণে তেওঁলোকে এডভাৰ্টাইজ কৰিব, তাতো আবেদন কৰিব পাৰে। তাৰোপৰি যাতে সৰ্বভাৰতীয় বিভিন্ন প্ৰতিযোগিতামূলক ভাল ভাল চাকৰি আছে, বেংকৰ চাকৰি আছে, ষ্টাফ ছিলেকশ্যনৰ চাকৰি আছে, সেইবিলাকতো আমি অলপ গাইডেন্স কোচিং চৰকাৰৰ ফালৰ পৰাই আমি দিয়াবৰ কাৰণে আমি ব্যৱস্থা কৰিম, বা আৰ্মড ফৰ্চত পুলিচত তাতো বহুতখিনি চাকৰি ওলাব, গতিকে অকল শিক্ষা বিভাগটোত
মানে টেট সর্বোচ্চ শিক্ষা বিভাগটোত মানে মই বহু ভিড় কৰিবলৈ মই অনুরোধ নকৰিম, ইয়াত ভিড় কৰিব নালাগে। আৰু শিক্ষা বিভাগত এটা পক্ষ মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াও স্পষ্ট কৰিছে, মোৰ ফালৰ পৰা মই স্পষ্ট কৰি দিব বিচাৰো যে টেট পৰীক্ষা শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াটো আৰু মানে চালনিৰে পানী নসৰকা নিচিনা এটা ব্যৱস্থা হ'ব, কাৰণ আমাক বেষ্ট হিউমেন ৰিসোর্স লাগে। গতিকে সিম্পলি টেট পাছ কৰিছোঁ কাৰণে চাকৰিটো এতিয়া হয়তো মই যি দেখিছোঁ নহ'ব, মানে ভালকৈ পাছ কৰিব লাগিব, পাৰ্চেণ্টেজ কিমান সেইটো বেছি ইম্পৰ্টেণ্ট হৈ যাব। গতিকে খুব কষ্ট কৰিব লাগিব।